আজি ৰাষ্ট্ৰীয় পঞ্চায়ত দিৱস আমি পুৱাৰ ভাগৰ পৰা দেখুৱাই আছিলো ৰাজ্যৰ বিভিন্ন প্ৰান্তত যিসমূহ পঞ্চায়ত আছে সেই পঞ্চায়তসমূহ কেনেধৰণে দুৰ্নীতি চলিছে আৰু আঁচনি আহে কিন্তু সেইবোৰ ফলপ্ৰসূ নহয় বিভিন্নজনে বিভিন্ন মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছিল। আমি এবাৰ দেখুৱাব বিচাৰিছো তিতাবৰৰ দৃশ্য, তিতাবৰতো দেখিবলৈ পোৱা গৈছে এতিয়া পঞ্চায়তত কি চলিছে সেয়া সকলোবোৰ দেখুৱাব। তিতাবৰ পঞ্চায়তত এতিয়া কেনেধৰণে চলিছে সেই পঞ্চায়ত, কিদৰে আঁচনিসমূহ ফলপ্ৰসূ হোৱা নাই সেইবোৰ দেখুৱাব সকলো তিতাবৰৰ পৰা চিত্ৰকমল বেজবৰুৱাই। মহাত্মা গান্ধীর সপোনের পঞ্চায়েতী রাজ ব্যবস্থাটো যে একাংশ জনপ্রতিনিধি একাংশ পঞ্চায়েত প্রতিনিধিয়ে যে দুর্নীতি ব্যাকুম দুর্নীতি ভ্রষ্টাচার সংগঠিত করে যে গোটেই বস্তুটো ব্যবস্থাটকে যে বুমেরাঙত পরিণত করেছে সেই কথাটো কিন্তু প্রাগ নিউজৰ অভিযানত কিন্তু তন্ন তন্নকৈ কিন্তু স্পষ্ট হয়ে পড়ছে। আমি বারম্বার দেখাইছো যে গোটে সমগ্র রাজ্যবাসী ইতিমধ্যে বারম্বার দেখবলে পাইছে যে প্রাগ নিউজে প্রতিটি ক্ষেত্রতে পঞ্চায়েতের যে দুর্নীতি সেই দুর্নীতি বারম্বার উন্মোচিত করে আছো। আর এই মুহূর্তে আমি যাওয়া সময় তিতাবৰত আমি বারম্বার প্রাক্তন মুখ্যমন্ত্রী একালৰ মহাপ্ৰতাপী ৰজা তৰুণ গগৈৰ সমষ্টি তিতাবৰত আমি যোৱা সময়ছোৱাত বাৰম্বাৰ আমি দেখুৱাইছোঁ যে কিদৰে পঞ্চায়তীৰাজ ব্যৱস্থাৰ নামত ব্যাগম দুৰ্নীতি সংগঠিত হৈছে, লুণ্ঠন ৰাজ সংগঠিত হৈছে। এই গোটেই দৃশ্যৰাজি গোটেই প্ৰতিবেদনসমূহ আমি বাৰম্বাৰ দেখুৱাইছোঁ। আৰু এই মুহূৰ্তত আমি আহিছোঁ তিতাবৰৰে এটা অন্যতম গাঁও পঞ্চায়ত বোকাহলা গাঁও পঞ্চায়তলৈ এই মুহূৰ্তত আমি আহিছোঁ। যিহেতু আমি এটা তথ্য আমি এটা কথা উল্লেখ কৰিম যে যোৱা সময়ছোৱাত পঞ্চায়তত যিহেতু পঞ্চায়তীৰাজ ব্যৱস্থাত ব্যাগম দুৰ্নীতি ভ্ৰষ্টাচাৰ অনিয়ম সংগঠিত কৰি যোৱা সময়ছোৱাত 25 জনতকৈ অধিক জনপ্ৰতিনিধিয়ে কিন্তু ৰঙাঘৰ ভাত খাবলগীয়া হ'ল। খুদ এই প্ৰাক্তন মুখ্যমন্ত্ৰী তিতাবৰৰ পৰাই কিন্তু 25 জনতকৈ অধিক জনপ্ৰতিনিধিয়ে পঞ্চায়ত প্ৰতিনিধিয়ে ৰঙাঘৰ ভাত খাবলগা হ'ল। তাৰ পৰৱৰ্তী সময়ত কিন্তু তেওঁলোকৰ কিন্তু গোটেই ব্যৱস্থাটো কিন্তু সংশোধন নহ'ল, যাৰ পৰিপ্ৰেক্ষিতত আজি পৰ্যন্ত কিন্তু এইসকল সাধাৰণ জনতা আমি চাহ বাগিচা অঞ্চলত এই মুহূৰ্তত উপস্থিত হৈ আছোঁ, বাগিচা অঞ্চলত উপস্থিত হৈ আছোঁ, বোকাহলা অঞ্চলত, আৰু এই প্ৰতিটো ক্ষেত্ৰতে কিন্তু এইসকল সাধাৰণ জনতা কিন্তু জুৰুলা হৈ পৰিল। আমি এটা দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যদিহে ভিডিঅ' জানিছে যদি সম্ভৱ হয় আমি দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে এটা এইটো হৈছে এটা ইন্দিৰা আবাস যোজনা বাসগৃহ। যিহেতু যোৱা সময়ছোৱাত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ 5 বছৰ ধৰি কিন্তু এই ইন্দিৰা আবাস যোজনা বাসগৃহটো কিন্তু নিৰ্মাণ নকৰাকৈ কিন্তু দুৰ্নীতি আশ্ৰয় লৈ পঞ্চায়ত প্ৰতিনিধিয়ে কিন্তু সেই সময়ছোৱাত আঁঠৰুৱাকৈ পেলাই ৰাখিছিল। কিন্তু পৰৱৰ্তী সময়ত আমি মাত্ৰ এটা মাহৰ পূৰ্বে যোৱা সময়ছোৱাত আমি এটা মাহৰ পূৰ্বে এই বাতৰি সম্প্ৰচাৰ কৰিছোঁ, তাৰ পাছতে কিন্তু তেওঁলোকে এই গোটেই ব্যৱস্থাটো কিন্তু তেওঁলোকে তৎপৰ হৈ পৰিছে। এই মুহূৰ্তত প্ৰাগ নিউজৰ বাতৰি প্ৰভাৱ বুলি ক'ব লাগিব। আৰু তাৰ পৰৱৰ্তী সময়ত কিন্তু এইসকল ৰাইজ এতিয়াও কিন্তু ক্ষোভিত হৈ আছে, কিয়নো কেৱল ইন্দিৰা আবাস যোজনা দুটামান বাসগৃহ নিৰ্মাণ কৰিয়ে কিন্তু পঞ্চায়ত প্ৰতিনিধিসকলে এই মুহূৰ্তত এইসকল ৰাইজক আফুৱা ভাবিব বিচাৰিছে। আমি কিছু কথা পাতি মুদীয়মান যুৱক আছে, যুৱ সংগঠনৰ নেতা আছে, এই মুহূৰ্তত আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম যে গোটেই পঞ্চায়তীৰাজ ব্যৱস্থাটো যথেষ্ট ব্যাপক দুৰ্নীতি সংগঠিত হৈছে আৰু ৰাইজ এতিয়াও এই মুহূৰ্তলৈকে যথেষ্ট বহু আঁচনিৰ পৰাই বঞ্চিত হৈ আছে। এই মুহূৰ্তত কি ক'ব, কিহৰ কিহৰ পৰা বঞ্চিত হৈ আছে এইটো ক'বলৈ গ'লে এতিয়া চৰকাৰী আঁচনিৰ পৰা ক'বলৈ গ'লে এণ্ড্ৰেগাৰ যি ৰাস্তা আগতে জব কাৰ্ডত নিৰ্মাণ কৰা হৈছিলে সেই ৰাস্তাৰ পৰা ৰাইজে বঞ্চিত, ইন্দিৰা আবাস যোজনাত যি ঘৰ পাই আছিলে সেই ঘৰৰ পৰাও ৰাইজে বঞ্চিত। গতিকে আৰু যিকোনো আঁচনিয়ে হওক প্ৰত্যেকটো আঁচনিৰ পৰা এতিয়া বঞ্চিত হৈ আহিছে। বিজেপি চৰকাৰখনক মই জনাব বিচাৰিছোঁ যে যেতিয়া পৰিৱৰ্তন আৰু হেৰিৰ দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সাহিল্যতাৰ কথা যি পাতি আহিছিলে চৰকাৰখনে, আৰু আজিলৈকে তাৰ ব্যৱস্থা একো গ্ৰহণ কৰিব পৰা নাই, এতিয়ালৈকে কিন্তু কোনো ধৰণৰ ব্যৱস্থা ল'ব পৰা নাই। আৰু এই চৰকাৰখনক যে ক'ব বিচাৰিছোঁ যে আজিলৈকে ভোট দিয়া নাগৰিকসকলক যিকোনো চৰকাৰী আঁচনি যি প্ৰাপ্যৰ পৰা বঞ্চিত হৈ আছে, যেনেধৰণে আজি মোদী অনাময় শৌচাগাৰৰ যি আঁচনি মোদী লেট্ৰিন বুলি কয় সেই লেট্ৰিনৰ পৰাও বঞ্চিত চাহ শ্ৰমিকৰ ৰাইজ, বোকাহলা 8 খুটনং বোকাহলা গাঁও পঞ্চায়তৰ ৰাইজ, যিকোনো আঁচনিৰ পৰা বোকাহলা ৰাইজে বিজেপি চৰকাৰ অহা দিনৰ পৰা আজিলৈকে চৰকাৰী আঁচনিৰ পৰা বঞ্চিত হৈ থকাৰ অভিযোগ উত্থাপন কৰিছে। আৰু যথেষ্ট সংখ্যক ৰাইজ আছে, এগৰাকী 80 উৰ্ধৰ এগৰাকী মহিলা, হয়তো আমি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম যে চৰকাৰে কিবা বৃদ্ধ পেঞ্চন নামৰ এটা ব্যৱস্থা আছে পাইছে নেকি? কেনেবাকে বৃদ্ধ পেঞ্চন পাইছো, পৰিয়াল পেঞ্চন পোৱা নাই। আৰু ঘৰ পালে আপোনাৰ চৰকাৰী যি ঘৰ? ঘৰ নাই, এইটো কোম্পানী পৰিয়াল ঘৰতে পকা ঘৰ বনাই দিছে, এনেকৈ ইন্দিৰা আবাস যোজনা বাসগৃহৰ পৰা কিন্তু এই মুহূৰ্তলৈকে এইসকল জনতা কিন্তু বঞ্চিত হৈ আছে। এই মুহূৰ্তত যথেষ্ট সংখ্যক ৰাইজ আহিছে, আমি প্ৰাগ নিউজ আহিছোঁ এই অঞ্চলটোলৈ, আৰু সমান্তৰালভাৱে সকলো ৰাইজ একত্ৰিত হৈছে। যিহেতু তেওঁলোকে ওলাই আহিছে, তেওঁলোকৰ যিসমূহ অভাৱ অভিযোগ আছে তেওঁলোকে অভাৱ অভিযোগসমূহ প্ৰাগ নিউজৰ সন্মুখত তেওঁলোকে বৰ্ণনা দিবলৈ এই মুহূৰ্তত আহিছে। যিহেতু যথেষ্ট সংখ্যক ৰাইজ যিহেতু এতিয়া এই মুহূৰ্তত সজাগ হৈছে বুলি ক'ব লাগিব, যোৱা সময়ছোৱাত কেৱল ভোটৰ স্বাৰ্থতে এইসকল ৰাইজক ব্যৱহাৰ কৰা হ'ল, এই পঞ্চায়ত ইলেকশ্যনৰ সময়ত আহে, পঞ্চায়তৰ ইলেকশ্যনৰ সময়ত আহে, বহুত কিবা কিবি কৰে, তাৰপিছত কি হয়?
কি বুলি কয়, যেতিয়া বিজেপি আহে আমাক ভোট দিব, আমাক ভোট দিব। এতিয়া আকৌ এইফালে যদি মোদী চৰকাৰ আহে সি কয় আমাক ভোট দিব, সকলোৱে ভোট বিচাৰে, কিন্তু সমস্যা আমাক গুৰুত্ব নিদিয়ে। আৰু একো ব্যৱস্থাৰ কথা সেই সময়ত নকয়, সকলোৱে কেৱল ভোটৰ স্বাৰ্থত এইসকল ৰাইজক ব্যৱহাৰ কৰি আহিছে। যথেষ্ট সংখ্যক ৰাইজ আছে, তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এই মুহূৰ্তত আমি এইসকল ৰাইজৰ লগত কিছু কথা পাতিম যে কি কয়। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত তেওঁলোক আহে, যথেষ্ট কথা কয়, প্ৰৱৰ্তন কি হয় গোটেই ব্যৱস্থা। বাতৰিত লৈছো এটা চমু বিৰতি।